পোহৰৰ উৎসৱ দীপাৱলীৰ সকলোলৈকে শুভকামনা জনালোঁ। দীপাৱলী বুলি ক'লে আমি আমাৰ ঘৰখন পোহৰাই তুলিবলৈ মন যায়। তাৰ বাবে আমি বজাৰৰ পৰা কিনি আনো কিছুমান লাইটৰ মালা, লগতে কিছুমান এক্সটেনশ্যন ব'ৰ্ড। কিন্তু আজি মই এক্সটেনশ্যন ব'ৰ্ড নোহোৱাকৈ কেনেকৈ ঘৰখন সজালোঁ তাকে চাওঁ আহক। প্ৰথমে মই যোৱা বছৰ থাকি যোৱা লাইটৰ মালাকেইডাল লৈ ল'লোঁ। তাৰ পাছত এডাল 5 মিটাৰ জোখৰ কপাৰৰ তাঁৰ কিনি ল'লোঁ। কপাৰৰ তাঁৰটোৰ আগটোৰ লগতে এডাল লাইটৰ মালা ছবিত দেখুওৱাৰ দৰে সংযোগ কৰি শেষত চেলোটেপেৰে এনেকৈ বান্ধি দিলোঁ। মোৰ হাতৰ জোখৰ এহাত দূৰত্বত 2 নম্বৰডাল মালা ছবিত দেখুওৱাৰ দৰে পুনৰ সংযোগ কৰি দিলোঁ। এনেকৈয়ে মই এডাল এডালকৈ গোটেই 5ডাল মালা সংযোগ কৰাৰ পাছত মই চেক কৰিলোঁ আচলতে মালাকেইডাল ভালে আছেনে নাই। কিন্তু মোৰ দুৰ্ভাগ্য যে তাৰে এডাল মালা বেয়া ওলাল, গতিকে মই সেইডাল আঁতৰাই দিলোঁ আৰু এইবাৰ গোটেইকেইডাল হাতত লৈ বাহিৰত লগাবলৈ গ'লোঁ। এনেকৈ চকী টেবুল সংযোগ কৰি মই লাইটকেইডাল লগাই দিলোঁ। দেখিবলৈ কামটো আচলতে খুবেই সহজ, কিন্তু অকলে কৰা তাতে আমাৰ দুষ্ট ৰহিৰ পৰা বাচি তাইক কিছুমান কামত ব্যস্ত কৰাই এনেকৈ কৰাটো কিন্তু সহজ নাছিল। পোহৰৰ উৎসৱ দীপাৱলীৰ এই পোহৰে সকলোৰে জীৱনৰ পৰা অপ্ৰীতি অমংগলবোৰ আঁতৰাই তোলক, তাকেই কামনা কৰিলোঁ। আজিলৈ ধন্যবাদ, বাই বাই, নমস্কাৰ।